প্রস্মিতা গোস্বামী হিমাচলৰ মুখ্যমন্ত্রী সুখবিন্দৰ সিং সুখৰ পৰত্যাগ বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্রী জয়ৰাম ঠাকুৰৰ এই দাবী ৰাজ্যসভাৰ নিৰ্বাচনে স্পষ্ট কৰিছিল ভাৰত চৰকাৰত নাই প্ৰয়োজনীয় সংখ্যা পোৱা মন্ত্রী বিক্ৰমাদিত্য সিঙেও কৰিছিল পৰত্যাগ সুখবিন্দৰ সিং সুখুৱেও ইংগিত দিছিল পৰত্যাগৰ হিমাচলত উপস্থিত হৈছে কংগ্ৰেছৰ তত্বাৱধায়ক ইয়াৰ পূৰ্বে হিমাচল প্ৰদেশ চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী কৰিছিল বিৰোধী বিজেপিয়ে বিজেপিৰ দাবী যে বাজেট গৃহীত হ'বৰ বাবে হোৱা গোপন ভোটে চৰকাৰৰ বাবে প্ৰয়োজন হোৱা বিধায়কৰ সংখ্যা আছে নে নাই সেয়া স্পষ্ট কৰিব লক্ষণীয়ভাৱে মাত্ৰ 68খন আসনযুক্ত হিমাচল বিধানসভাত বিজেপি বিধায়ক আছে 25গৰাকী তৎসত্ত্বেও জয়ী হ'ল বিজেপি প্ৰাৰ্থী বিজেপি প্ৰাৰ্থীয়ে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সৈতে সমসংখ্যক ভোট পোৱাত ছয় কংগ্ৰেছ বিধায়কৰ লগতে চৰকাৰৰ সমৰ্থনত থকা তিনি নিৰ্দলীয় বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটো স্পষ্ট হৈ পৰিল ৰাজ্যসভাৰ নিৰ্বাচনে হিমাচল চৰকাৰক সংকটত পেলোৱাৰ সময়ছোৱাতেই আজি পুৱাই বিৰোধী দলৰ নেতা জয়ৰাম ঠাকুৰে ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰৰ হাতত প্ৰয়োজনীয় সংখ্যা নাই বুলি দাবী কৰিছিল আৰু এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে পৰত্যাগৰ যেন যোৱাৰ হৈছে এবাৰ হিমাচলৰ মুখ্যমন্ত্রী সুখবিন্দৰ সিং সুখুৰ পৰত্যাগ বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্রী জয়ৰাম ঠাকুৰে দাবী কৰিছে যিহেতু ভাৰতত চৰকাৰত যিহেতু প্ৰয়োজনীয় সংখ্যা নাই এয়া ৰাজ্যসভাৰ নিৰ্বাচনে সেই কথা স্পষ্ট কৰি দিছিল আৰু পুৱা মন্ত্ৰী বিক্ৰমাদিত্য সিঙেও পৰত্যাগ কৰে সুখবিন্দৰ সিং সুখুৰেও ইংগিত দিছিল পৰত্যাগৰ আৰু তেওঁ ইতিমধ্যেই পৰত্যাগ কৰিছে ইতিমধ্যে কংগ্ৰেছৰ তত্বাৱধায়ক উপস্থিত হৈছেগৈ হিমাচলত যাতে সমগ্ৰ বিষয় তেওঁলোকে আলোচনা কৰিব পাৰে ইয়াৰ পূৰ্বে হিমাচল প্ৰদেশ চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী জনাইছিল বিৰোধী বিজেপিয়ে আৰু এই মুহূৰ্তত মুকুন্দ মাধৱ নেওগ আছে নিউজ ডেস্কৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ হিমাচলত কেনেধৰণৰ এতিয়া ৰাজনৈতিক বতাহ বলিছে আমি আপোনাৰ পৰা জানিব বিচাৰিম ৰশ্মিতা কালি যে ৰাজ্যসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সেই ৰাজ্যসভা নিৰ্বাচনৰ পাছতে প্ৰতিটো মুহূৰ্ততে হিমাচলৰ ৰাজনৈতিক সমীকৰণ সলনি হৈ আহিছে আৰু আজি এই মুহূৰ্তত এটা খবৰ আহিছে যে হিমাচলৰ যিগৰাকী মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে তেওঁ পদত্যাগৰ ইংগিত দিছে অৰ্থাৎ তেওঁ ইতিমধ্যে স্পষ্ট হৈ পৰিছে যে তেওঁৰ চৰকাৰত প্ৰয়োজনীয় সংখ্যা নাই যিহেতু হিমাচল প্ৰদেশত 68খন আসন আছে আৰু তাৰ বাবে যি প্ৰয়োজনীয় সংখ্যা 40খন তেওঁলোকৰ হাতত আছিল কিন্তু বৰ্তমান কালি যি ৰাজ্যসভা নিৰ্বাচন হৈ গ'ল 40খন আসন থকাৰ পিছতো 40খন তেওঁলোকৰ নিজৰ আসন আছিল তাৰ উপৰিও 3গৰাকী নিৰ্দলীয় বিধায়কে তেওঁলোকক সমৰ্থন আগবঢ়াইছিল তাৰ পিছতো কিন্তু যি ৰাজ্যসভা নিৰ্বাচন অনুষ্ঠিত হ'ল কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আছিল অভিষেক মিনু সিংভি এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা তেওঁ পৰাস্ত হ'ল আচলতে পৰাজয় এনেকুৱা হ'ল যে দুয়োটা দল কংগ্ৰেছ আৰু বিজেপি উভয় প্ৰাৰ্থীয়ে সমান সংখ্যক ভোট লাভ কৰিলে য'ত বিজেপিৰ সংখ্যা আছিল যথেষ্ট কম আছিল 25খন আছিল বিজেপিৰ হাতত এম এল এ আছিল 25খন তৎসত্ত্বেও কিন্তু সমসংখ্যক ভোট লাভ কৰিলে আৰু তাৰপিছত লটাৰীযোগে বিজেপিৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ল কিন্তু যদিও লটাৰীযোগে অভিষেক মিনি সিংহী বা কংগ্ৰেছৰ নেতাগৰাকীৰ যদি জয় হ'লহেঁতেনো তথাপি যিহেতু ৰাজ্যসভা নিৰ্বাচনত সমসংখ্যক ভোট লাভ কৰিলে এইটো স্পষ্ট কৰি দিলে যে চৰকাৰখনৰ হাতত প্ৰয়োজনীয় সংখ্যা নাই আৰু তাৰপিছতে বিজেপিৰ যিগৰাকী বিধায়িনী দলৰ নেতা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰ তেওঁ ৰাজ্যপালক সাক্ষাৎ কৰিলে ৰাজ্যপালক সাক্ষাৎ কৰি তেওঁ দাবী কৰিলে যিহেতু ৰাজ্যসভা নিৰ্বাচনত এইটো স্পষ্ট হৈ পৰিছে যে চৰকাৰখনৰ হাতত প্ৰয়োজনীয় সংখ্যা নাই গতিকে এই চৰকাৰখন ভংগৰ বাবে তেওঁলোকে ৰাজ্যপালক জনালে আৰু একেটা সময়তে যিহেতু ইতিমধ্যে সুখবিন্দৰ সিং সুখুৰ চৰকাৰে বাজেট দাখিল কৰিছিল সেই বাজেট অনুমোদনৰ বাবে গৃহীত হ'বৰ বাবে যি প্ৰয়োজনীয় ধনী ভোট লাগে সেই ধনী ভোটৰ বিপৰীতে বিজেপিয়ে তেওঁলোকৰ সংখ্যা নাই বুলি বিৰোধীৰ বা শাসকীয় পক্ষৰ সংখ্যা নাই বুলি তেওঁলোকে ভোটৰ ব্যৱস্থা কৰিবলগীয়া গোপন বেলটেৰে ভোটৰ ব্যৱস্থা কৰিবলৈ ক'লে এই দাবীৰ পিছতে আজি বিধানসভাত যথেষ্ট হুলস্থিৰ পৰিস্থিতি সৃষ্টি হ'ল বিধানসভাত অধ্যক্ষই 15গৰাকীকৈ বিজেপিৰ জয়ৰাম ঠাকুৰকে ধৰি 25জন বিধায়কক বিধানসভাৰ বাহিৰলৈ তেওঁলোকক বহিষ্কাৰ কৰিলে বা দিনটোৰ বাবে নিলম্বন কৰিলে তেওঁলোকক বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰিলে কিন্তু একেটা সময়তে যিহেতু স্পষ্ট হৈ পৰিলে এইটোৱে কালি ভোটগ্ৰহণৰ পিছতে 7 বা 8গৰাকী সেই সংখ্যা এতিয়াও ক্লিয়াৰ হোৱা নাই তথাপিও 7-8গৰাকী কংগ্ৰেছ বিধায়কক তেওঁলোক তাৰ পৰা লৈ যোৱা হৈছিল আৰু তেওঁলোক বৰ্তমান পঞ্চকুলাত আছে বুলি আমাৰ হাতলৈ তথ্য আহিছে যিহেতু 8গৰাকী বা 7গৰাকী হ'লেও 7গৰাকী যেতিয়া কমি গ'ল গতিকে তেওঁলোকৰ হাতত প্ৰয়োজনীয় যি
35 গৰাকী বিধায়ক লাগিব সেই সংখ্যা কমি যোৱাৰ লগে লগে চৰকাৰখন থৰকবৰক হৈ পৰিল আৰু এনে ক্ষেত্ৰত সুখবিন্দৰ সিং মুখ্যমন্ত্ৰীগৰাকীৰ পদত্যাগৰ বাহিৰে গত্যন্তৰ নাই ইতিমধ্যে কংগ্ৰেছৰ পৰ্যবেক্ষক আপুনি ইতিমধ্যে জনাইছে হিমাচললৈ ৰাওনা হৈছে তেওঁলোকে পৰিস্থিতি চাব যদি এই বিধায়কসকলে একগোট কৰিব পাৰে নাই তেওঁলোকে শেষ প্ৰচেষ্টা চাব যদি নহয় তেতিয়াহ'লে সুখবিন্দৰ সিং চুকুৰ হাতত পদত্যাগৰ বাহিৰে গত্যন্তৰ নাই রাজনৈতিক বতাহ সমীকরণ ঘনে ঘনে সলনি হওয়া পরিলক্ষিত হয়েছে হিমাচল প্রদেশত আর যেহেতু কংগ্রেসের তত্ত্বাবধায়ক বর্তমান তাত গিয়ে উপস্থিত হয়েছেগৈ আর বিধায়কসকল সঙ্গে বৈঠকে মিলিত হব বা আলোচনা করব যে কেনে ধরনের এই পরিস্থিতির সঙ্গে মোকাবিলা করবা যায় আর যদিহে নহয় তো সুখবিন্দর সিং সুখুয়ে পদত্যাগ করবল বাধ্য হব